শিৱসাগৰ জিলাৰ ডিব্ৰুগড় বিধানসভা সমষ্টিত অপৰিৱৰ্তিত আছে বান পৰিস্থিতি বৰ্তমানেও দিচাং আৰু দিৰৈ নদীৰ বাঁহনি পানীয়ে বিস্তীৰ্ণ এলেকা প্লাৱিত কৰি ৰাখিছে বহুসংখ্যক গাঁও বৰ্তমানেও বানৰ কবলত যাৰ বাবে হাহাকাৰ কৰিছে ইয়াৰ ৰাইজে মই এটা বৰ্তমান আছোঁ শিৱসাগৰৰ খামোনত আৰু এই খামোনৰ যি স্বাস্থ্যকেন্দ্ৰ সেই স্বাস্থ্যকেন্দ্ৰ যোৱা চাৰি পাঁচদিন ধৰি সম্পূৰ্ণ বানৰ কবলত আছে সেইদৰে ইয়াত যি যিবিলাক শিক্ষানুষ্ঠান আছে সেই শিক্ষানুষ্ঠানবিলাক সকলো তল গৈ আছে ইয়াৰ উপৰিও অন্যান্য যি অনুষ্ঠান প্ৰতিষ্ঠান সকলো তল গৈ আছে মই দেখুৱাইছোঁ এই পৰিৱেশ সাগৰ সদৃশ পৰিৱেশ হৈ আছে এই সমগ্ৰ অঞ্চলটোত মই ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম ইয়াৰ এগৰাকী বাইদেউ আছে আমাৰ তেওঁ চিকিৎসাৰ লগত জড়িত এক তাৰিখৰ পৰা স্বাস্থ্য কেন্দ্ৰটো আছে চাৰিখন পাঁচখন মান গাঁৱত তাৰমানে কি হল খামোন খনিকৰ দুই নংকৰ ইকৰাতলি আটাইকেইখন বানপানীত বুঢ়ী আছে কালি এনেফ দিছে বুলি মানুহৰ চবৰে চোতাল ঘৰ এইদিন এটা কেম্প দিয়া কথা আছে এতিয়ালৈকে মানে হেৰি কৰা নাই বাৰু আহিব বুলি ভাবিছো আমি আমি নাৱতো যাব লগা হৈছে যেনেকে চিকিৎসা পৰি চিকিৎসাৰ পৰি মানে আকৌ যাতায়ত এতিয়া অসুবিধা হৈছে মানুহবোৰ এতিয়া তেওঁলোকৰ নাওঁতে যাবলৈ কৈছে বিশেষকৈ আমাৰ প্ৰেগনেণ্ট মানুহ আছে প্ৰেগনেন্ট মানুহ পৰা তেওঁলোকৰ ঠিকে আছে এ কালি এগৰাকী ডিমুত ভৰ্তি কৰাইছে তাৰপিছত আৰু এগৰাকী আছে এতিয়া হেৰিয়ে আছে জুলাই পোন্ধৰ জুলাই নহয় আগষ্টৰ পোন্ধৰ তাৰিখে আছে সেইকাৰণে এতিয়া মোৰ ডিমৰ পৰা ফোন কৰিছিলে অলপ অহা যোৱা অহা যোৱা মানে তেওঁলোকক এতিয়া ঠিকে আছে বা আমি কালি কালি পৰহি দিনা গৈছিলো তালৈ দুই নং খনিকৰ খামুন হেকেলানী দেউৰী চৰু ভঙা এনেকে কৈ আমাৰ পশ্চিম বৰগতা অঞ্চলত গোটেইটো ডুবিয়ে আছে পানীও কমাণে বাঢ়িয়ে আছে পানী কমাৰ কোনো মুদী নাই পশুধন পশুধনো বহুত হেৰি হৈছে অনিষ্টও হৈছে আৰু বিশেষকৈ কালি ডি চি চাই আহিছিলে কিবা টিউপালৰ ব্যৱস্থা কৰিছে আজি হয়তো পাবহি লাগে এতিয়া খাদ্যৰ অভাৱ খাদ্য পশু খাদ্যটোৰ অভাৱ হৈছে পূৰা তাৰমানে থাকিবলৈ জেগা নাই খাব ওলাই হেৰিটোতো নাই এতিয়া য'ত য'ত মানে কেম্প কৰিছে কিবা কৰিছে সেইখিনি কি হয় আৰু এতিয়া চৰকাৰে মানে অলপমান হেৰি কৰিছে কালি ৰিলিফটো দিলেহি হ'লেও মানে এতিয়া বিশেষকে আৰু সমস্যা হৈছে খোৱা পানীটো যদিও কিবা আছিলে কিন্তু পানী নাই কাৰেণ্ট নাই সমস্যা হৈছে বহুত যথেষ্ট সমস্যা হৈছে হয় এই বিশুদ্ধ খোৱা পানীৰো সমস্যা কাৰণ যিহেতু সমগ্ৰ অঞ্চল প্লাৱিত হৈ আছে বিদ্যুৎ কৰ্তন বিগত কেইবাদিন ধৰি এৰ কৰ্তন কৰি থোৱা আছে বিদ্যুৎ কৰ্তন কৰি থোৱা আছে যাৰ বাবে বিশুদ্ধ খোৱা পানীৰো সমস্যা হৈছে গতিকে এনেধৰণৰ এশ এবৰি সমস্য়াত বৰ্তমান জৰ্জৰিত হৈছে এই বানৰ ফলত আৰু কিমান দিনত লৈকে আচলতে এই পৰিৱেশ থাকিব সেয়া নিশ্চয় কোনেও ক'ব নোৱাৰে কিন্তু এই মুহূৰ্তত সকলোৰে সহায় সহযোগিতাৰে এই বিপদকালত যাতে সুৰক্ষিত হৈ থাকে সহায় সহযোগিতাৰে তাকে কামনা কৰিছে সকলোৱে